কও, আমি সরকারৰ পৰা যাতে আমাক অতি সোনকালে ওচৰে আমাক এই জকাতৰ পইচা দি কিনে আমাক এই দুখীয়া ৰাইজক সহায় কৰে যেন। তাৰমানে আমাৰ কিছুমান যিকেইটা পইচা দিছে 1.5 লাখ টকা দিছে, তাৰ মাজত আমাক 1,30,000 টকা পাইছোঁ আমি, কিন্তু সেই টকাত আমাৰ ঘৰ ক্লিয়াৰ নহয়। কিছুমানৰ হাঁহ কুকুৰা বিক্ৰী, কিছুমানৰ গৰু বিক্ৰী, কিছুমানৰ খেতি বাতি বন্ধক দি কামটো আমি ক্লিয়াৰ কৰিছোঁ, কিন্তু সেই জব কাৰ্ডৰ পইচাখিনি যদি দিয়ে আমি বহুতখিনি আমি সহায় পাম। গতিকে হেমন্ত বিশ্ব শৰ্মাক দাদাক মই কওঁ যাতে আপুনি দয়া কৰি এই ৰাইজৰ গৰীব দুখীয়া ৰাইজক মুখৰবালৰে চাই পইচাখিনি আপুনি উঠাই দিয়ে যেন। আমি কৈছিলোঁ যে ছাৰ আমাক এৰি দিয়ক, মই 2-1 দিনৰ ভিতৰত লগাম, তথাপি মোক থানাত বহাই ৰাখিলে। দিনত 3টা বজাত নিলে, 1.5টা বজাত আমাক এৰি দিছে। ৰাতি 1.5টা বজাত মেডিকেল চেডিকেল কৰি পেলাই আমাক এৰি দিছে। কোনে ধৰি লৈছে? বিডিও ছাৰে পুলিচে দি লৈ গৈছে। আৰু তাৰপিছত মেম্বাৰৰ ওচৰত গ'লোঁ, মেম্বাৰবিলাকে কয় কিবা খৰচ দি কিয় খৰচ দিব লাগে, কয় আমাৰ লিখালে কি কৰিব লাগে, বহুত ঝামেলা হয়, টাইম নাই মোৰ, সেইকাৰণে তই অলপ অলপ খৰচ দি। কিমানজনৰ পৰা লৈছে? আমাৰ পৰা লৈছে, আৰু কাৰোবাৰ পৰা লৈছে নেকি? আমাৰ ভুক্তভোগী বহুত আছো, সেইদিনা আহিছিল 400-450 জন মানুহ আহিছিল। জব কাৰ্ডৰ টকা লৈ তাৰমানে আমাক টকা এতিয়ালৈকে সোমোৱাই নাই, কাগজ পাতি লৈছে, জমা লৈছে, কিন্তু কাৰো সোমোৱা নাই। প্ৰেচিডেণ্ট মেম্বৰ জিৰাজ না কি নাম, কি ভূঞা মই নাজানো, এখেতে আহি আমি 20,000 টকাও আছে, আমাৰ 20,000 টকা আছে, টিন আৰু কাঠ দুটাই কিনিব দিয়ে, দুটাৰতো পইচা নহয়, তথাপি কোৱাৰ ইমান হেৰি কৰিলোঁ, তেওঁক অনুৰোধ কৰিলোঁ, ঠিক আছে আমাক ধৰি নিব নালাগে, আমাক অলপ টাইম দিয়ক, আমি লগাই আছোঁ কিবা ঋণ ধাৰা কৰি। কোনে ধৰি নিছিলে? পুলিচ আৰু এই বিডিঅ' এওঁলোকে আমাক ধৰি নি, আমি সেইদিনা 5জন মানুহ একলগে গৈছোঁ, দিনৰ 3টা বজাত নিছে আমাক, ৰাতি 1.5টা বজাত আমাক এৰি দিছে। এনেকুৱা হাৰে হেৰাচমেণ্ট দি হয় দেখুৱাই ঋণ ধাৰ কৰি আমি ঘৰত টিন কাঠ লগাইছোঁ, আজিলৈকে আজি 6 মাহ 9 মাহ হ'ল আমাৰ ঘৰ হৈছে, জব কাৰ্ডৰ টকা আজিলৈকেও দিয়া নাই, এইখিনিয়ে আমাৰ কথা। আব্দুল আলী, আপুনি আয়ৰ ঘৰ পাইছে? আমি পাইছি। আপুনি কিমান টকা পাব আছে এতিয়া? 20,000। আৰু ঘৰ নামত কোনোবাই টকা লৈছে নেকি? তেওঁ নিছে। কোনে লৈছে? 10,000। কোনে লৈছে? জামাল। জামাল কোন হয়? প্রেসিডেন্ট জসিমলি গা পঞ্চায়েতের প্রেসিডেন্ট। জসিমলি গা পঞ্চায়েতের প্রেসিডেন্ট। এ সরকার কি করব? জব কার্ডের পয়সাটা দিব দিব করে দেয় নাই, ঘুষ নিছে। এন যদি হ্যাঁ ৫-৬ মাস আগে ৫ হাজার টাকা নিছে মেম্বারে। আর পাই পাকে কি কি দরকার নাকি হেন করে রইছে পাকে রইছে। হ্যাঁ, আমরা যক কটা পয়সা পাই নাই। আর কোন মেম্বারে পয়সা লিছে? নিজে মালি। কিমান টাকা? 10,000।